নমস্কাৰ। প্ৰতিটো ভাল লগা শব্দই একোটা কবিতা। সেয়ে শব্দ কেইটামান লগ লগাই কবিতা আকাৰে পাঠ কৰিবলৈ লৈছোঁ। মোৰ স্বৰচিত কবিতা। কবিতাৰ শিৰোনামা তই ডাঙৰ হ'লে। তই ডাঙৰ হ'লে লাই শাকৰ দৰে বাঢ়ি আহিব জালহ পহকৈ। তোৰ বুকুৰ শুৱনি আলহী। তেতিয়া হবি তই কথাৰ চহকী। ৰঙা চাইকেলৰ টিলিঙা বজাই অহা যোৱা কৰিব পাৰিবি নিতৌ গধূলি। সংগীত বিদ্যালয়ত তোকো লগাই দিব জানাম। গাব পাৰিবি পৰদেশী পৰদেশী গান। গাব পাৰিবি পৰদেশী পৰদেশী গান। বুজি পোৱা হবি গাভৰু চকুৰ আওপকীয়া ভাষা। ভাল লাগিব জাতৰ গোলাপৰ কলি। মন চুই যোৱা কেতেকীৰ বিননি। বহাগ আহিলে উচ্পিচ মন। মুগাৰিহা মেৰিয়াই হবি তই নাচনি। অনুভৱ কৰিবি বাৰিষা বুকুৰ আমনি। এতিয়াতো তই কণমানিজনী। তই ডাঙৰ হ'লে বাঢ়ি আহিব লহপহকৈ তোৰ শুৱনি বুকুৰ গোপন আলহী। গাব পাৰিবি তোৰে মন পাবলৈ চেনাই মই বলিয়া গান। চেনাই মই বলিয়া গান। তই ডাঙৰ হ'লে, ডাঙৰ হ'লে। এতিয়াতো তই কণমানি আজলি। নমস্কাৰ।